হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি লৈ আহিছোঁ গোলাঘাট কলা শংকৰদেৱ শিশু উদ্যানৰ কিছু ভাল লগা মুহূৰ্ত আৰু আপোনালোকক দেখুৱাম আৰু চাব কেনেকুৱা পালে জনাব। এয়া মানুহজন, ছোৱালী, ল'ৰা, আমি চাৰিটাই উঠিছোঁ, ব'টিং কৰিছোঁ, এটা সুন্দৰ পৰিৱেশ লগতে আপোনালোককো দেখুৱাইছোঁ। আৰু চাই থাকক আৰু উপভোগ কৰক আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু আপোনালোকো আহিব গোলাঘাট শংকৰদেৱ শিশু উদ্যানলৈ, ল'ৰা ছোৱালীবোৰক লৈ আহিব। গৰম বন্ধ যিহেতু, ইয়াতে অলপ ফুৰিলোঁ আৰু এতিয়া আহক ভিডিঅ'টো উপভোগ কৰক।